Welcome everyone. আজি আপোনালোকক দেখাব লাইছো how to draw perfect outline with a grid method. Reference photo হিচাপে মই বাছি লৈছো ৰমেশৰ এখন ফটো। কিন্তু মোবাইলৰ পৰা চাই নহয় আজি প্ৰিন্ট আউটৰ পৰা কৰিম। স্টাৰ্টিংত বিগিনাৰ সকলৰ কাৰণে বেছি ভাল হয় প্ৰিন্ট আউট কৰিলে। এখন ৰিয়েলিষ্টিক ড্ৰয়িং কৰিবলৈ আউটলাইন পাৰফেক্ট হোৱা খুবেই দৰকাৰ আৰু আউটলাইন পাৰফেক্ট কৰিবৰ কাৰণে ফটোখন ভালকৈ অবজাৰ্ভ কৰাটো ইম্পৰ্টেণ্ট। প্লাছ মেথড টেকনিকৰ দ্বাৰা আজি আউটলাইন ড্ৰটো কৰিম। তো ভিডিঅ'টো শেষলৈ চাব, চালে ভালকৈ আপোনালোকে বুজি পাব। ভিডিঅ'টো ভাল পালে এটা শ্বেয়াৰ কৰি দিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।